Hello everyone, welcome to Obhit Siksa. Apnalok sokoloke Obhit Siksha loi swagatam janaisu. Apnalok ahi bolke ADRE jontu exam ase tar babe ami mathematics aru reasoning er eta series anisilu. Ei series tu aji next video ta ami agbhaisu apnalokor babe aru ei topic video tu apnalokor topic ami discuss korim linear equation er upor. Then aji video tu ami arambho koru ei topic tu ki ki ase ami keneke exam tiar problem lok solve korim je ami gudekhini bhalo rakhim. Then as the first question to lahisu ami first question to arambho kara agote ami kisuman term aro kisuman kotha janilo polibo linear equation er upor linear equation suppose holo eta ta mu eta homikaron disu twice x plus thrice y equals to 4 ta ei homikaron tot apnalokor ei jintu x aro y dekhise ei x aro y to koha apnalokor variable boli jak ami ohome kom solok যেহেতু ইয়াৰ ভ্যালুটো কি হয় আপোনালোকৰ ফিক্সড নহয় ইয়াৰ ভ্যালুটো কি হয় চেঞ্জ হৈ থাকিব পাৰে সেইকাৰণে ইয়াক চলক বুলি কোৱা হয় ইয়াক কোৱা হয় আপোনালোকৰ কনষ্টেণ্ট অসমত কবলৈ গ'লে ধ্ৰুৱক যেহেতু এইটো 4 আপোনাৰ বাবেও 4 এটো মোৰ বাবেও 4 বা বেলেগ কোনোবাৰ বাবেও হলে 4 এ হ'ব ইয়াক আমি বেলেগ বুলি বেলেগ নাম্বাৰ বুলি ক'ব নোৱাৰো 4 টো আমি 5 বুলি ক'ব নোৱাৰো যেতিয়া ইয়াৰ ভ্যালুটো ফিক্সড থাকে কাৰণে আমি কনষ্টেণ্ট বুলি ক'লো আৰু এই যিটো বাকী থাকিলে এইটো 2 আৰু 3 এটো কোৱা হয় কোফিচিয়েন্ট বুলি আৰু অসমীয়াত ক'বলৈ গ'লে ইয়াক কম আমি সহগ যদি আপোনালোকক এক্সামৰ খুলে যে ইকুৱেশ্যন এটা দি পেলাই এক্সৰ সহগ কি বুলি দেন চাপোজ ধৰি লওক এইটো ইকুৱেশ্যনে দিছে আৰু আপোনালোকক যদি সোধে এক্সৰ ইকুৱেশ্যন এক্সৰ কোফিচিয়েণ্ট কি বুলি দেন আমি এক্সৰ কোফিচিয়েণ্ট বুলি সোধাৰ লগে লগে আমি এক্সৰ কোফিচিয়েণ্ট কি বুলি ক'ব পাৰিম 2 বুলি ক'ব পাৰিম যদি সোধে ৱাইৰ কোফিচিয়েণ্ট কি বুলি তেনেহ'লে আমি ৱাইৰ কোফিচিয়েণ্ট কি বুলি ক'ব পাৰিম 3 বুলি ক'ব পাৰিম দেন আজি ফাৰ্ষ্ট কুৱেশ্যনটো আমি লৈছোঁ ফাৰ্ষ্ট কুৱেশ্যন এটা ইজি কুৱেশ্যন লৈছোঁ চাপোজ ধৰি লওক এইটো এটা ইকুৱেশ্যন নাম্বাৰ আমি 1 দিলোঁ আৰু এই ইকুৱেশ্যনটোক 2 দিলোঁ যদি আমি 1 প্লাছ 2 কৰোঁ যদি আমি 1 প্লাছ 2 কৰোঁ দেন আমি দেখা পাম যে দুটা এক্স আছে টুৱাইজ এক্স হৈ গ'ল দেন আপোনাৰ চাওক প্লাছ এক্স আছে আৰু মাইনাছ এক্স আছে দুটা যেতিয়া আমি চাম কৰিম কি হ'ব এইটো কেনচেল গুচি যাব দেন আপোনালোকৰ ৱাই টু ৱাইৰ ভেলু 0 হৈ যাব দেন আপোনাৰ থাকিলে 13 প্লাছ 9 দেন আপোনাৰ ইয়াৰ পৰা এক্সৰ ভেলুটো ওলাই যাব কিমান 22 ডিভাইডেড বাই 2 ইয়াৰ পৰা এক্সৰ ভেলু পাই গ'ল আপুনি 11 এতিয়া এক্সৰ ভেলু 11 পোৱাৰ লগে লগে আপুনি কি কৰিব এক্সৰ ভেলু কোনোবা এটা ইকুৱেশ্যনত পুট কৰি দিয়ক মই ধৰি লওক এক্সৰ ভেলুটো পুট কৰি দিলোঁ ইকুৱেশ্যন নম্বৰ 1তে ইকুৱেশ্যন নম্বৰ 1ত যদি মই পুট কৰি দিওঁ এক্সৰ ভেলুটো দেন মই এক্সৰ জেগাত পুট কৰি মই 11 প্লাছ ৱাই ইকুৱেলছ থাকিলে আপোনাৰ 13 আমাক ৱাই ভেলুটো লাগে ৱাই ভেলুটো হৈ গ'ল ৱাই ইকুৱেলছ হৈ গ'ল 13 মাইনাছ 11 ইকুৱেলছ টু 2 এইটো ইকুৱেশ্যনটো যেতিয়া আমাৰ শুদ্ধ হৈছে নাই চাবৰ বাবে আমি কি কৰিব পাৰোঁ যোনটো এক্স আৰু ৱাইৰ ভেলুটো পালোঁ সেই এক্স আৰু ৱাইৰ ভেলুটো আমি কোনোবা এটা ইকুৱেশ্যনত পুট কৰি চাব পাৰোঁ ফাৰ্ষ্ট চাপ'জ মই ধৰিলোঁ ফাৰ্ষ্ট ইকুৱেশ্যনটো পুট কৰিলোঁ প্ৰথমে আছে যে এক্স প্লাছ ৱাই ইকুৱেলছ টু 13 এক্সৰ ভেলুটো আমি পাইছিলোঁ কিমান 11 ৱাইৰ ভেলুটো আমি পালোঁ কিমান 2 দেন এক্স আৰু ৱাইৰ ভেলুটো দুটা চাম কৰি আমি পাই গ'লোঁ কিমান 13 এইটো চাওঁ আমি 13 ইয়াতো এনচাৰ আছে আমি এনচাৰ পাইছোঁ দেন আমি ক'ব পাৰোঁ যে আমাৰ যোনটো এক্স আৰু ৱাইৰ ভেলু পাইছিলোঁ সেই এক্স আৰু ৱাইৰ ভেলুটো শুদ্ধ হৈছে এইটো হৈ গ'ল ইয়াৰ ট্ৰেডিশ্যনেল মেথড বা আমি এনেধৰণে আমি এক্সামত এনেধৰণে আমি আগতে শিকি আহিছোঁ বাট আমি এক্সামত এনেধৰণে নকৰোঁ এক্সামত আমি কৰিম কেনেকৈ মই নেক্সট কুৱেশ্যনটোত ভালদৰে বুজাই দিছোঁ এইটো যদি ইকুৱেশ্যন এতিয়া আমি ইকুৱেশ্যনটো যদি ছল্ভ কৰোঁ দেন আমি ইয়াক কেনেধৰণে ছল্ভ কৰিম চাওক আমি ফাৰ্ষ্ট আমি কি কৰিব লাগিব এনেকৈ যদি চাওঁ ছেভেনৰ লগত আমি কি কৰিম ফাৰ্ষ্টতে ছেভেনৰ লগত 3টো মাল্টিপ্লাই কৰিম 7 3 21 পালোঁ আৰু তাৰপিছত কি কৰিম আমি যোনটো বাকী থাকিলে ইয়াতে আপোনাৰ 4y আৰু 4x বাকী আছে তাৰ 4টোৰ লগত 4 4 16 কৰিম দেন আমি কি কৰিম ইহঁত দুটাৰ মাজত মাইনাছ চিহ্ন এটা আনিম মানে 16ৰ লগত মাইনাছ চিহ্ন এটা লগাম দেন আমি কি কৰিম ছেকেণ্ড ষ্টেপত আমি কি কৰিম ছেকেণ্ড ষ্টেপত আমি কৰিম কি যোনটো 3 আছে 3ৰ লগত 18টো মাল্টিপ্লাই কৰিম 54 পাম দেন আমি কি কৰিম 4 আৰু 11টো মাল্টিপ্লাই কৰিম 4 11 44 পালোঁ আকৌ দেন ইয়াতে মাইনাছ চিহ্নটো আমি পুট কৰি দিম এতিয়া 21 মাইনাছ 16 কৰিম আমি কিমান পাম এইটো ইকুৱেশ্যন নিদিওঁ বাৰু ইয়াতে 21 মাইনাছ 16 কৰিম 21 মাইনাছ 16 কৰি আমি কিমান পাম 5 পাম আৰু ইয়াৰ লগত আমি এক্সটো পুট কৰি দিম দেন আমি 56ৰ পৰা যদি 44 মাইনাছ কৰোঁ আমি পাম কিমান 54ৰ পৰা আমি 44 মাইনাছ কৰিলে আমি পাম 10 দেন আমি এক্সৰ ভেলু লাগে এক্স ইকুৱেশ্যন আমি পাই গ'লোঁ 2 এইটো হৈ গ'ল আমাৰ এক্সৰ ভেলু আৰু আমাক এতিয়া কি লাগে ৱাইৰ ভেলু এতিয়া এক্সৰ পৰা এক্সৰ ভেলু পাই পেলাই আমি ৱাইত কোনোবা এটা ইকুৱেশ্যনত যদি পুট কৰি দিওঁ তাৰপৰা ৱাই ভেলু ওলাই যাব পাৰে বাট আমি তেনেকৈ নকৰি আমি ডাইৰেক্টলি কেনেকৈ কৰিব পাৰোঁ ৱাই ইকুৱেশ্যন আমি কৰিব পাৰোঁ যোনকেইটা এক্সট্ৰিম এণ্ডত আছে সেইকেইটা আমি মাল্টিপ্লাই কৰিম
7 into 11, 77 palu. Then apna 18 into 4 korok, minus 72, 0 minus in a hibe. Then apni ki korbo yate, zunto amar x asile, he x or hohok to yate likidibo, divided by x or hohok koribo. Then 77 over 72 kalapna 5 takibo, 5 by 5 pale, equals to apni 1 pale. Bas hoi gol, ito yate solve koral, apna yate x or value pai gole, x or value pale apni 2, aro y value pale apni 1. এটো হৈ গ'ল আপোনাৰ সলভ কৰা মেথডটো আমি এনেকে এটো মেথড ইউজ কৰিলে আমি এক্সামত কৰিব পাৰো নেক্সট কোৱেশ্চনটো লৈ যদি আমি আগবাঢ়ো এই কোৱেশ্চনটোতে আমি যদি চাও কি কৰিব পাৰো 16 ৰ লগত 3y টো ফাস্ট কৰিম দেন 3y ৰ লগত আমি 12 টো কৰিম 6 6 ইনটু 3 কৰিলো 18 পালো দেন 3 আৰু 2 মাল্টিপ্লাই কৰিম 6 পালো দেন আমি কি কৰিম এতে মাইনাস ইনটু পুট কৰিম Then I'm giving 3 log 12 coin 36 palo. Then 3 log I'm giving y2 multiply 18 palo 6 arrow 3y multiply 18 palo. Then mother kikurim minus into put coin. Then 8 to minus coin 12 palo x log idlo equals to the 16 of the 18 minus coin pump 18 the minus coin pump given artagile. ইয়াত আপোনাৰ এক কেৰি কৰিছিল ইয়া দুই থাকিলে দুই পা এক গল থাকিব আপোনাৰ এক 18 বা আমি ডাইৰেক্টলি কৰিব পাৰো 18 দেন আমাৰ ইয়া পা x ৰ ভ্যালু লাগে এটা x ইকুৱেলছ হ'ব আপোনাৰ 18 বাই 12 ইকুৱেলছ পালে আপুনি যদি আপুনি দুটা 6 এৰে কেনসেল কৰে 3 বাই 2 পাই গল দেন আমাৰ y ৰ ভ্যালু লাগে y ৰ ভ্যালু কাৰণে আমি কি কৰিছিল y ৰ ভ্যালু কাৰণে আমি এক্সট্ৰিমেণ্ডৰ গিটা মাল্টিপ্লাই কৰিছো 6 6 আৰু 36 দেন আপুনি মাইনাস আনক 12 into 2 korok 12 into 2 korok ba directly ami 24 likhi disu eta ami directly 24 likhi dilu then ami divide kar ar korim jundu x or hohok asile 12 re ta minus kori ami ta ami pam 2 1 divided by 12 equals to 1 then ami yat ami palu je x or value kiban palu yat x or value palu ami 3 by 2 ar y value palu ami 1 আৰু এটো ইকুৱেশ্বন আপোনাৰ কৰেক্ট হৈছে নাই সাবৰ বাবে আমি কি কৰিব পাৰো যত x আছে x ৰ জায়গাত আমি 2/3 পুট কৰিব পাৰো আৰু যত y আছে আমি তাত y ৰ জায়গাত আমি কি পুট কৰিব পাৰো 1 পুট কৰিব মই এবাৰ দেখাই দিছো তথাপিটো এটা x 6 আছে 6 ইনটু x ৰ জায়গাত আমি 3/2 3/2 পালো প্লাস 3 আছে 3 লগত y ভ্যালু 1 1 পুট কৰিলো এটা চাও 2 এ কেবাৰ যায় 3 বাৰ যায় 3 3 গুণ 9 হৈ গল প্লাস 3 9 প্লাস 3 12 হৈছে ইয়াৰ আমি কব পাৰো যে এই ইকুৱেশ্বনটো আমাৰ শুদ্ধ হৈছে এই ইকুৱেশ্বনটো আৰু x আৰু y ফিল্ড আমাৰ শুদ্ধ হৈছে দেন আমি যে নেক্সট কোৱেশ্চনটো লৈ আকৌ আহোঁ আৰু নেক্সট কোৱেশ্চনটো আপোনাৰ মাইনাস আছে মাইনাস থাকিলে আমি সেম মেথডে ইউজ কৰিম খালি ইয়াতে কি হ'ব আপোনাৰ ফার্স্ট 2 ৰ লগত 2 মাল্টিপ্লাই কৰিলে আপুনি পালে 4 বাট ইয়াত মাইনাস যিহেতু আছে সেই মাইনাসৰ কাৰণে ইয়াত মাইনাস 4 আহি যাব দেন আমাৰ বাকী থকা কেইটা 7 ইনটু 3 21 হৈ গ'ল বাট আপোনাৰ আহিব লাগিছিল মাইনাস ঠিক আছে ফৰ্মুলা মতে আমাৰ হৈ গ'লে মাইনাচ বাট ইয়াত যিহেতু মাইনাচ আছে সেই মাইনাচ আৰু এই মাইনাচ মিলি হৈ গ'ল প্লাছ দেন আপোনাৰ আহি গ'ল 13 ইনটু 2 26 মাইনাচ আহিলে দেন আপোনাৰ 3 লগত 20 কৰক মাইনাচ আহিব মাইনাচে মাইনাচে মিলি প্লাছ হৈ গ'ল 60 হৈ গ'ল দেন আমি এইটো যদি কৰোঁ এক্স লগাই দিলোঁ ইকুৱেলছ টু আপোনাৰ 60 পৰা আমি যদি 26 মাইনাচ কৰোঁ আমি কিমান পাম 4 পালো এ থাকিলে 5 5 পৰা 2 গলে থাকিব আপোনাৰ 3 ইকুৱেলছ টু হৈ গ'ল আপোনাৰ 34 দে 34 টো আমি কি কৰিব পাৰো 17 ৰ লগত 17 এ আমি 34 ক যদি কেনসেল কৰো কিমান বাৰ যাব বুলি কওঁ আমি 2 বাৰ যায় এখিনি আপোনাৰ লগত এটা ইম্পৰটেন্ট ইনফৰমেশ্যন মই শ্বেয়াৰ কৰিব বিচাৰিছোঁ যে আমাৰ অভিষিক্সৰ তৰফৰ পৰা ADRE 2.0 ৰ বাবে আমাৰ থাৰ্ড বেচটো ইতিমধ্যে আৰম্ভ হৈছে আৰু তাৰে গোটেই কোৰ্ছ ফিজটো হৈছে আপোনালোকৰ এইটো আৰু যদি আপোনালোকে ইয়াতে ডিস্কাউণ্ট বিচাৰে তেনে আপোনালোকে DT 100 এই কোডটো ইউজ কৰিব পাৰে এই কোডটো যেতিয়া আপোনালোকে ইউজ কৰিব ডিস্কাউণ্টৰ বাবে তেনেহ'লে আপোনালোকে এই যোনটো ফিজ আছে তাত আপোনালোকে মেক্সিমাম ডিস্কাউণ্ট পাব এটা দেন আমি ৱাইৰ কাৰণে আমি কি কৰিব পাৰোঁ এতিয়া ৱাইৰ কাৰণে আমি কি কৰিব পাৰোঁ এক্সট্ৰিমেণ্ডত যিকেইটা আছে এক্সট্ৰিমেণ্ডৰকেইটা আমি ইনটু কৰোঁ 2 ইনটু 20 40 পালোঁ দেন 7 ইনটু 13 কৰোঁ 91 পালোঁ মাইনাচ চিন লগাই দিলোঁ ইয়াতে দেন আপোনাৰ কিহেৰে ডিভাইড কৰিলোঁ এক্সৰ সহকটো এতিয়া এক্সৰ সহক কিমান আছে 17
দেন আমি ইয়াৰ পৰা 90-91-40 যদি কৰে আপুনি পাব 91-40 কৰে আপুনি পাব 15 কিন্তু আমাৰ ডাঙৰ নাম্বাৰটো আগত মাইনাছ চিন আছে সেইকাৰণে আমি কি হ'ব আমাৰ ৰিজাল্টটো মাইনাছ চিন হ'ব 51 হৈ গ'ল ডিভাইডেড বাই 17 51ক 17 কিমান টাইম যায় 3 টাইম যায় বাট আমাৰ মাইনাছ 51 আছিলে সেইকাৰণে এইটো ৱাই আগত এই 3 আগত মাইনাছ আহিব দেন আমি ইয়াৰ পৰা এক্সৰ ভেলুটো পাই গ'লোঁ কিমান এক্সৰ ভেলু পাই গ'লোঁ আমি ইয়াতে 2 আৰু ৱাই ভেলু পাই গ'লোঁ আমি 3 তে এইটো ইকুৱেশ্যনৰ আমি যদি শুদ্ধ হৈছে নাই চাওঁ তেনে আমি ডাইৰেক্টলি ভেলুটো পুট কৰি চাব পাৰোঁ যে এক্সৰ জেগাত 2 পুট কৰিলোঁ আৰু দেন 2 ৱাইৰ জেগাত মই পুট কৰিলোঁ মাইনাছ 3 এতিয়া আমি চালোঁ 14 মাইনাছে মাইনাছে প্লাছ হৈ গ'ল 2 3s are 6 ইকুৱেলছ টু 20 দেন আমি ক'ব পাৰোঁ আমাৰ ইকুৱেশ্যনটো শুদ্ধ হৈছে সকলোৱে চাগে লিনিয়াৰ ইকুৱেশ্যন কেনেকৈ ছল্ভ কৰিব লাগে বুজি পালে আজিলৈ ইমানেই আপোনালোকে যদি আমাৰ ভিডিঅ'বিলাক ভাল পায় আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব প্লাছ লাইক কমেণ্ট কৰিব ধন্যবাদ